নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগত কৰিছোঁ ইউটিউব চেনেল M79 এডভাইচত। আজিৰ ভিডিঅ'ত আপোনালোকক জনাম ঘৰত কিমান এম্পিয়াৰ লোড লগাব লাগে। যদি আপোনালোকৰ ৰুমত 700 বা 800 লোড আছে তেনেহ'লে কিমান এম্পিয়াৰ MCB লগাব লাগিব, আৰু যদি তাতকৈ ওপৰত 1500-2000 লোড আছে তেনেহ'লে কিমান MCB লগাব লাগিব, বা তাতকৈ ওপৰত বা 3000, 4000, 5000 যদি লোড আছে আপোনালোকৰ ঘৰত কিমান এম্পিয়াৰ MCB লগাব লাগিব, সেই সকলোখিনি ডিটেইলছত আজি জনাম। এটা চমু আভাস আপোনালোকক দিব বিচাৰিছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আৰু যদি আপোনালোকে আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই ছাইডত থকা বেল আইকনটো ক্লিক কৰি দিবলৈ নাপাহৰিব। তেতিয়া আমাৰ চেনেলত আহিবলগীয়া সকলো ধৰণৰ ভিডিঅ' আপোনালোকৰ নটিফিকেশ্যনৰ জৰিয়তে আপোনালোকৰ মোবাইলত পাই থাকিব। এইটো হৈছে CNS ইলেক্ট্ৰিকৰ MCB। এইটো 6ৰ হয়, 6 এম্পিয়াৰ হয়। ওপৰত লেখা আছে CNS ইলেক্ট্ৰিক উইনট্ৰিপ 2 MCB। ISR মাৰ্ক পাব ইয়াত। আপোনালোক ধুনীয়াকৈ জনাই দিম কিমান এম্পিয়াৰত কিমান লোড দিব পাৰি। এতিয়া বৰ্তমান মই আপোনালোকক দেখাই দিছোঁ, এইটো 180 MRP আছে। আপোনালোকে 30% ডিছকাউণ্টত পাই যাব। 6 এম্পিয়াৰ MCB হয়। তলত কম দামৰ কাৰণ নম্বৰো পাই যাব আপোনালোকে। এতিয়া আহোঁ আমি নেক্সট MCBটোলৈ। এইটো হৈছে 25 এম্পিয়াৰ MCB, হেভেলছৰ হয়, ইউৰো 2 মেইন চাৰ্কিট ব্ৰেকাৰ। 6 বছৰ আপোনালোকে ৱাৰেণ্টি পাই যাব ইয়াত। ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি ভালকৈ জনাই আছোঁ মই। আৰু যদি মই ইয়াৰ MRPলৈ আহোঁ তেতিয়াহ'লে MRP হৈছে 220 টকা। ইয়াতো আপোনালোকে 30% ডিছকাউণ্ট পাই যাব। B25 এম্পিয়াৰ আপোনালোকৰ MCB হয় এইটো। ইয়াত তলফালে মেনুফেকচাৰৰ এড্ৰেছ আৰু কনজিউমাৰ কেয়াৰ নম্বৰ লগত ইয়াত পাই যাব আপোনালোকে। আৰু নেক্সট MCBলৈ আহোঁ এতিয়া। এইটো হৈছে আপোনালোকে 32 এম্পিয়াৰ MCB হয়। ইয়াতো তেনেকৈ হেভেলছৰ মাৰ্কিং আছে, ইউৰো 2 মেইন চাৰ্কিট ব্ৰেকাৰ। এইটো B32 হয়। ইয়াৰো MRP হৈছে 220, 30% ডিছকাউণ্টত পাই যাব আপোনালোকে। আহক আমি এতিয়া লুকুৱাইছ দেখিবলৈ কেনেকুৱা, ইয়াক আনবক্সিং কৰি পেলাই এটা এটাকৈ চাই পেলাই আপোনালোকে কোনটো MCBত কিমান এম্পিয়াৰ আপোনাৰ লোড ল'ব পাৰিব আপোনালোক জনাইছোঁ। এইটো অন অফ চুইচ পাই যাব আপোনালোকে ইয়াত। CNSৰ আপোনালোকৰ 6 এম্পিয়াৰ আপোনালোকৰ MCB হয়, যোনটো মই প্ৰথমতে আপোনালোকৰ বস্পেকটোত কি লেখা আছে দেখাইছিলোঁ। এইটো অন অফ চুইচ, ওপৰ দিলে অন, তল দিলে অফ, ISR মাৰ্কিং পাই যাব। ওপৰ চাইডে আপোনালোকে যে দেখিছে তাত আপোনালোকে লগাব লাগিব ৰুমৰ পৰা অহা ৱাই, আৰু তলফালে লগাব লাগিব আপোনালোকে মিটাৰৰ পৰা অহা ৱাই। ঠিক আছে। যদি আপোনালোকৰ 700লৈকে আপোনাৰ 500 পৰা 700লৈকে লোড থাকে আপোনালোকৰ ৰুমত, তেতিয়াহ'লে আপোনালোকে MCBটো লগাব লাগিব। 300, 400, 500, 700লৈকে যদি থাকে আপোনালোকে পাৰিব MCBটো লগাব। যদি 700তকৈ বেছি হয়, যেনে 1000 বা 1500 লোড থাকে, তেনেহ'লে আপোনালোকে 10 এম্পিয়াৰ MCB লগাব লাগিব। ফ্ৰেণ্ডছ, এতিয়া আহোঁ আমি নেক্সট MCBটোলৈ। ইয়াতো আপোনালোকে ISR মাৰ্ক পাই যাব, হেভেলছ ইউৰো 2। ওপৰত হেভেলছৰ মাৰ্কিং আছে। B25 এম্পিয়াৰ MCB হয়। এইটো হৈছে অন অফ চুইচ। এই MCBটো লগাবলৈ হ'লে আপোনালোকে ৰুমত আপোনাৰ 2500 পৰা 3000 বা 3500লৈকে যদি লোড থাকে তেনেহ'লে আপোনালোকে 25 এম্পিয়াৰ MCB লগাব লাগিব। আকৌ এবাৰ কৈ দিছোঁ, এইটো হৈছে আপোনাৰ 25 এম্পিয়াৰ MCB। ইয়াত আপোনালোকে 3000 বা 3500 ৱাট থাকিলে আপোনালোকে 25 এম্পিয়াৰ MCB লগাব লাগিব। ঠিক আছে। আৰু ইয়াতো তেনেকৈ এইটো অন অফ চুইচ পাই যাব আপোনালোকে। আৰু এইটো হৈছে আপোনালোকৰ 32 এম্পিয়াৰ MCB। এইটো অন অফ চুইচ। ইয়াত আপোনালোকৰ ৱাট লাগিব আপোনালোকৰ। এইটোত আপোনালোকৰ 4000 পৰা 5500 ভিতৰত ৱাট থাকে, তেন্তে আপুনি 32 এম্পিয়াৰ MCB লগাব লাগিব। যদি আপোনালোকৰ ৰুমত 4000 পৰা 5500লৈকে লোড থাকে তেনেহ'লে আপোনালোকে 32 এম্পিয়াৰ MCB লগাব লাগিব। ইয়াতো আপোনালোকে ISR মাৰ্ক পাই যাব, অন অফ চুইচ পাই যাব। ওপৰফালে আপোনালোকে ৰুমৰ পৰা অহা ৱাই, আৰু তলফালে আপোনালোকে লাইনৰ বা মিটাৰৰ পৰা অহা ৱাই লগাব লাগিব। সকলোবিলাক ভালকৈ বুজাই দিলোঁ বুলি ভাবিছোঁ, কিমান লোডত কিমান MCB লগাব লাগে। ভিডিঅ'টো এবাৰ লাইক কৰি দিব, আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই আপোনাৰ ছাইডত থকা বেল আইকনটো ক্লিক কৰি দিবলৈ নাপাহৰিব। তেতিয়া আমাৰ ভিডিঅ'ত আহিব লগা ইণ্টাৰেষ্টিং ভিডিঅ' আপডেট আপোনালোকে টাইম টু টাইম পাই থাকিব। আৰু এই চাইডত যে বক্সকেইটা দিছে প্লাষ্টিকৰ হোৱাইট কালাৰ, এইকেইটাতে আপোনালোকৰ MCB লাগে। ৱালতটো ডাইৰেক্ট লগাবলৈ দিগদাৰ হয় বা দেখিবলৈও ভাল নালাগে। এইকেইটাত লগালে অলপ দেখিবলৈ ভালো লাগে। এইটো আপোনাৰ এটা MCB যদি লগায়, এটাত বা দুটা MCB যদি লগাবলৈ হয় তেতিয়াহ'লে আপোনালোকে এইটো বক্স ইউজ কৰিব পাৰে। যদি তাতকৈ ওপৰত যদি ইউজ কৰিবলৈ বিচাৰে বা 4টা বা 3টা MCB লগায়, তেতিয়াহ'লে আপোনালোকে এইটো চাইডৰ বক্স লগাব লাগিব। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাপোৰ্ট কৰিব।